আজি আনুষ্ঠানিকভাবে কলিয়াবৰ মহকুমা অসামৰিক চিকিৎসালয় উদ্বোধন কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই। জখলাবনা এফআৰইউ চিকিৎসালয় চৌহদত নৱনিৰ্মিত তিনি মহলীয়া মহকুমা চিকিৎসালয় ভৱনটি ৰাইজৰ বাবে মুকলি কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে। পূৰ্বৰ 30খন বিচনাযুক্ত জখলাবনা এফআৰইউ চিকিৎসালয়খনত উন্নীত কৰা হৈছে 100খন বিচনাযুক্ত মহকুমা অসামৰিক চিকিৎসালয়লৈ। চিটি স্কেন, ব্লাড বেংক, আইচিইউকে ধৰি অত্যাধুনিক সা সুবিধা থাকিব কলিয়াবৰ মহকুমা অসামৰিক চিকিৎসালয়ত। নৱনিৰ্মিত ভৱনটোৰ সকলো কক্ষতে অক্সিজেন সিলিন্ডাৰৰ সৈতে সংযুক্ত কৰা হৈছে ৰোগীৰ বাবে অক্সিজেন যোগানৰ পাইপলাইন। ইয়াৰ পূৰ্বে শিলঘাটৰ কামাখ্যা দেৱালয় দৰ্শন কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে। আগবঢ়াম দিবাকৰ দাসৰ প্ৰতিবেদন। উপ উদ্বোধনী কৰিব কলিয়াবৰ জখলামন্দাত নৱনিৰ্মিত কলিয়াবৰ মহকুমা অসামৰিক চিকিৎসালয়। আপোনাৰ পোনে দৃশ্য দেখা ইয়াক কলিয়াবৰ মহকুমা অসামৰিক চিকিৎসালয়ৰ দৃশ্য আৰু দিনৰ 12 বজাত মুখ্যমন্ত্ৰীগৰাকী উপস্থিত হ'ব এই হস্পিটেলত আৰু উদ্বোধনী অনুষ্ঠানত অংশগ্ৰহণ কৰিব আৰু আনুষ্ঠানিকভাৱে ৰাইজৰ সেৱাৰ বাবে এইখন মুকলি কৰিব স্বাস্থ্যমন্ত্ৰী উপস্থিত। আৰু ইয়াৰ বাবে সজাই পৰাই তোলা হৈছে হস্পিটেলত। ইয়াৰ স্থানীয় লোক আছে, তাৰ পৰা মতামত ল'ম কি ক'ব। এখন নতুন হস্পিটেল আমাৰ কলিয়াবৰ ৰাইজে পাইছে। আজি 14 ছেপ্টেম্বৰ 2022 এই তাৰিখটো কলিয়াবৰবাসীৰ কাৰণে চিকিৎসা ক্ষেত্ৰত এটা ঐতিহাসিক দিন হ'ব, কিয়নো আপোনালোকে সকলোৱে জানে যে আমাৰ ইয়াত সাধাৰণ এক্সিডেণ্ট এটা হ'লেও পেচেণ্টসকলে বহু পইচা খৰচ কৰি তেজপুৰ, নগাঁও আদিলৈ যাব লাগে। কিন্তু আজি অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আমাক